পঠিয়াছো যে এ মমে কইছো এ মমন হবল তেনেকে করে এ বাইসন বাইসন এই যে তুমি খাইতাছি বাইদ কাজি বেগনা মো তো বাবা কোন সাক দিছি এ আজি আমি দুইটাই দুইটাকে বেগনা দিছো আরে আমি দোস্তি আছো না মারা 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 ও মা কি হইছে তোর এ মমে কইছো মো উল্টা মম কবল হলে জিয়া উড়ি যাব কদছি তুমি তো মো দোস্তি আছা না তোমার কেটে মো ভাল দোস্তি কটুয়ে নাছে না আইও বানাম তো হয়তো শুনিছ যে ইন্টারন্যাশনাল মার্কেটত মই এতিয়া এটা বিজনেস আরম্ভ কৰিম হিসাব নিকাশ তই রাখিব লাগিব তই 2000 টকা 1999 টকাটোৰ হিসাব রাখিবি হব স্যার তই ভাবছো খালি মগজুরে ডিঙি তাই হাতত চেকবুক কেনেকুৱা লাগিব এবার ভাবি দেছো নিজে পিঠা বেচিছো বত্তপতিস পত্তপতিস ৪৪ দেখিছনে নিজকে বহুত ভাল লাগিছে চা আজি পা আপোনাৰ হিচাপ মই ৰাখিছো চা সে মজা এটা মোৰ ঘৰলৈ যা মণিবক উৎপাত কৰি দে 2 কেজি পিঠাগুড়ি ৰেগুলাৰ খুন্দি দিব লাগিব মোক হ'ব চা মিক্সিৰে চাবে চাবে আঙুলি ঘূৰিব পিঠা পনা বেছি কোটি টকা আহিব যিটো সমানে ভাগ হ'ব মই যিটো সমানে ভাগ পাবি মই অ চাহৰ পইচাটো কোটি টকাৰ লগত একেলগে হিচাপটো ৰাখিম চা সান্দহ পিঠা গুড়ি মণিব দেচোন খুনি কেকে চা মেমে যা হৈছো মই কেকে চা মেমে যা হৈছো মই হৈছো মই গিফট সোমাই দিছো গেলি হে তেৰি কি হল কিয় ইমান টনাটনি কৰি আছ কথাটা আছে বুইছো মই কে বৰুৱানী বাইদেউ ঘৰ পৰা আহিব লাগে ইনিয়ে দেৰি হৈছে এ বৰুৱানী গলে কাইলৈ যাব পাইছে নহলে অহা পইচলৈ যাব পাইছে আপোনাৰ গিয়েকতকে আজি বৰুৱানী ডাঙৰ হৈছে কি হৈছে আপোনাৰ বৰুৱানী যিটো নহৈছে গিয়েক হৈছে কিন্তু বৰুৱানী নহৈছে মই কৈছো কিবা এটা হৈছে হে তেৰি কা কি হৈছে নহৈছে মাৰি যিটো বৰুৱানী নহৈছে আপোনাৰ গিয়েক হৈছে কি হৈছে মোক ভিতৰ কমা আকছো আলে ৰাখোনছ না এফালে কৈ থৈ যাছো ক'ত আছিল মিটিংখন হাইতো বন স্যার হেৰো কিন্তু বেয়া কাম কৰিছে স্যার হয় নে কক আপুনি ফোন কৰিলে অ কৰিলো এও কিন্তু ভাল কেমেৰা মেন আগতে ভিসিডিত কেমেৰা কৰিছিল আচ্ছা তুমি ৰাখত কেমেৰা কৰা নে নাই হয় কৰো স্যার ৰাখ এখন ৰেকৰ্ডিং কৰিব লাগিছিল কেকেৰে কৈছে অ কলে নেকি বৰিয়া কেকেৰে আপোনাৰ ভাওটো কি আছিল হে কৰ ভাও কিয় কালকে তুমি কিবা এটা কৈছিল যে হে মই ভাও নকৰো নহয় তেখেতে মোৰ কথা কৈছে মই কংখ কৰিম অ ফাইনেল তাৰ মানে অ ফাইনেল চেঞ্জটো নহয় ন ডিসিশনটো কিয় নাই নে সুধিছো কি হ'ল আপুনি বৰটা ভাল পোৱা নাই নেকি ইয়ে কিয়নো তেনে কৈছে মোনো কি বাৰু ইমান ভাল লাগিছে মোক কৰক ঐ তই যে এনেকে মানুহজনী বাহিৰত ৰখাই থৈছ নাহ কেলে হ'ব এই চাউল আনিছে পুৱা এটা তাকে খুনক তেতিয়া কি হ'ব চাউল খুললে কি হৈছে আপুনি নাজানে পিঠাগুড়ি হৈছে এইবোৰ বাৰে ভচহু কথা থক কেকে চাৰ কি হৈছে সেইটো ক কেকে চাওঁ কেকে চাই মানে মোক চাউলটো লৈ পেলাই আপোনাক খুলিবলৈ দিছে চাউলটো খুনক তাৰমানে তই এবাৰ কেকে চাৰৰ লগ লাগিলি হে বহুত পইচা আগতে লগ লাগিছে আপুনি আজিহে গম পাইছে এনে মাথাটো গৰম নকৰিবি দেই পিঠাগুড়ি চাউলৰ লগতে তোৰ মূৰটো ঢেঁকিত ভৰাই দিম একদম কথা অ ঠিক আছে মই চাউলে ঢেঁকিত বহাই দিব লাগিছে মুঠতে আমাৰ পিঠাগুড়িটো ওলাব লাগিছে লগ এই এসব আঁতৰি যা মোৰ মেমেজাটো ৰাখিছে হয় নেকি অ কথাই কৈছে হব
মই যে এনেকুৱা এটা তাইডাল মাৰিছো তাৰপিছত মই একে হিচাপ এটাহে আঁকিছো তই যে পিঠাৰ মেনেজাৰ হৈছ তাৰ সলনি মালিক নহওঁ কেলে মালিক হলে চব পিঠা মোৰ পেটলৈ গৈছে বৌ ব্যৱসায়টো বহুত লছ মাৰিছে কোনে কৈছে তই যদি মেনেজাৰ হ এডাল তাইহে মাৰিব পাবি মালিক হলে তাইও মাৰিবি দহডাল পইচা গালো তোৰ পিঠা গালো তোৰ অঁ বাহিৰৰ পইচাটো ক'ত আছে এইকেইটাতো নাছে বেলেগ পইচাহে আছে এসোপাহে আছে পিঠা বেছি বেছি কম মালিক হৈছো পাঁচশ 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 দুই পাঁচশ তিনি পাঁচশ চাৰি পাঁচশ পাঁচ হেৰি গোটেই সোপাটো পাঁচশই আছে আকৌ জুখিব কিয় লাগিছে ঐ ল'ৰা কি ভাবি আছ লক্ষ্য মই আজি আপোনাৰ ওপৰত বহুত খং উঠিছে বৌ আপুনি কি আকৌ এতিয়াও পাইছে আতিও পাইছে দুপৰীয়াও পাইছে কিন্তু বোৱানী খুৰীটো আপুনি সদায় নাপাইছে আজি আপুনি ইয়াত থাকিব লাগিছে নে বোৱানী ঘৰত থাকিব লাগিছে কাইলৈ যদি বোৱানী খুৰী মই কৈছে মোক কিন্তু আপুনি ক'ব নোৱাৰিছে হব হব কিন্তু এই পিঠাগুৰি কোনে খুন্দিব মই বেলেগ লগাই খুন্দি আছো কিন্তু আপুনি বোৱানী ঘৰলৈ যাব লাগিছে মই যাম কিন্তু কেকে চাই যদি তোক বেয়া পাই চেপাত চেপাত কি ব্যৱসায় চেপাত চেপাত মই মালিক বেলেগ আছো কেকে চাই মালিক বেলেগ আছো হয় নেকি আহিছো জিম জিম সেইটো বাচিলো প্ৰভু